নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে মিডডে 18 স্টুডিওত মই গীতাশ্রী আৰু প্ৰথমে জনাম খাৰঘুলীৰ মহ'ৰ হেহতীয়া আপডেট অবহেখত ট্ৰাংকুলাইজ কৰা হৈছে গুৱাহাটী মহানগৰীত বিচৰণ কৰি থকা খাৰঘুলী অঞ্চলত আতংকৰ সৃষ্টি কৰা বনৰিয়া মহ'টোক দুদিন ধৰি খাৰঘুলীৰ জয়পুৰ পথত আতংকৰ সৃষ্টি কৰি আছিল মহ'টোৱে আৰু দুটা দিন ধৰি বন বিভাগৰ নেৰানেপেৰা চেষ্টাও অব্যাহত আছিল মহ'টো ট্ৰাংকুলাইজ কৰিবৰ বাবে অবহেখত সফলতা লাভ কৰিলে বন বিভাগে ট্ৰাংকুলাইজ কৰা হৈছে মাত্ৰ কিছু সময় পূৰ্বে এই বনৰিয়া মহ'টো আমি পুৱাৰ ভাগতো আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলো কি ধৰণে কালি এই ট্ৰাংকুলাইজ কৰাৰ অৱস্থাটো মনটো ট্ৰাংকুলাইজ কৰিব পৰা যোৱা নাছিল মনটো আচলতে ট্ৰাংকুলাইজ হোৱা নাছিল আৰু কিছু সময় পিছতে আমি পোনপটীয়াকৈ আপোনালোকক ঘটনাস্থলীলৈ লৈ যাম দ্বিতীয়বাৰৰ বাবে আজি ট্ৰাংকুলাইজ কৰাৰ যি প্ৰচেষ্টা সেয়া হাতত লৈছিল বন বিভাগৰ লোকে আৰু বুধবাৰে ট্ৰাংকুলাইজ কৰাৰ বাবে কোনো ধৰণৰ প্ৰভাৱ দেখা যোৱা নাছিল আৰু তাৰ পিছত আজি পুনৰবাৰ আৰম্ভ কৰিছিল পুৱাৰ ভাগৰে পৰা বন বিভাগে এই যোজা আৰু অৱশেষত বন বিভাগে ট্ৰাংকুলাইজ কৰিবলৈ সক্ষম হৈছে এই বনৰীয়া মহটো ইয়াৰে সৈতে সষ্টিৰ নিশ্বাস স্থানীয় খাৰঘুলীবাসীৰ খাৰঘুলীৰ এই জয়পুৰ পথ আৰু এই জয়পুৰ পথতে যি জাইকাৰ প্ৰকল্প এই মুহূৰ্তত যি দৃশ্য আপুনি টিভিৰ পৰ্দাত দেখিছে এই জাইকাৰ প্ৰকল্পৰ ভিতৰতে এই ধৰণে অৱস্থিতি আছিল মহটোৰ মহটোৰ অৱস্থান লৈ আছিল আৰু কালি দিনৰ ভাগৰে পৰা তাত আচলতে খেদি তাত সোমোৱাই ৰাখিবলৈ সক্ষম হৈছিল বনৰীয়া মহটো হয়তো ব্ৰহ্মপুত্ৰত বাঢ়নী পানীত উটি আহিছিল আপুনি দেহত দেখিছে ট্ৰাংকুলাইজৰ এটা এটা দাঁত আছে তাত ট্ৰাংকুলাইজ কৰা হৈছে আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ ঘটনাস্থলীৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন ট্ৰাংকুলাইজ হ'ল অৱশেষত কিছু স্বস্তিৰ নিশ্বাস নিশ্চয়কৈ অঞ্চলবাসীৰ বাবে দেখিছোঁ দুটা দিন সম্পূৰ্ণৰূপে উৎকণ্ঠাৰ অন্তত অৱশেষত হাহাকাৰময় এটা পৰিৱেশৰ সৃষ্টি কৰা হৈছিলে উজান বজাৰত ইতিমধ্যে পথ বন্ধ কৰি দিয়া হৈছিলে আৰু সেই স্থানতে এই মুহূৰ্তত ট্ৰেংকুলাইজ হৈছে আৰু কিছু সময় পিছত বন বিভাগে এই স্থানৰ পৰা হয়তো ৰাজ্যিক চিৰিয়াখানালৈকে লৈ যোৱা হ'ব এই বনৰীয়া মহটো আৰু তাৰ কাৰণে ইতিমধ্যে দেখিব পোৱা গৈছে সেই দৃশ্যাংশ এই মুহূৰ্তত আবদ্ধ হৈছে ইতিমধ্যে বন বিভাগৰ লোকে তেখেতসকলে স্বস্তিৰ নিশ্বাস পেলাইছে আৰু তেখেতসকলে ইতিমধ্যে ট্ৰেংকুলাইজ কৰা সেই বনৰীয়া মহটো তেখেতসকলৰ যিখন জে চি বি বাহন কাষতে ৰখা হৈছে সেই বাহনখনতে লৈ যাব আজি চিৰিয়াখানালৈকে আৰু দুটা দিন সম্পূৰ্ণৰূপে দুটা দিন যোৱাকালিৰ দিনৰ আবেলিৰ সময়ছোৱাত ট্ৰেংকুলাইজ সম্ভৱতঃ হৈছিল কিন্তু যদিওবা হৈছিলে সেয়া আচলতে যিহেতুকে বেলি ডুবিছিলে গতিকে পোহৰৰ অভাৱত তেখেতসকলে নিশাৰ ভাগত এই স্থানৰ পৰা লৈ যোৱাত তেখেতসকল সম্ভৱ নাছিলে আৰু তাৰপিছত দ্বিতীয় দিনৰ পুনৰবাৰ কাৰ্যসূচী আৰম্ভ কৰিছিলে আৰু ৰাতিপুৱা প্ৰায় 9 বজাৰ পৰা তেখেতসকলৰ যি অভিযান আৰম্ভ কৰিছিলে অভিযান কিছু সময় পূৰ্বে তেখেতসকলে সফল হৈছে আৰু সফল অন্তত এই মুহূৰ্তত কিদৰে লৈ যোৱা হ'ব সেই ব্যৱস্থাখিনি কৰা হৈছে ইতিমধ্যে তেখেতসকলে ৰছী নিছে আৰু ৰছীৰে আচলতে প্ৰথমে বান্ধিছে আৰু সেই বান্ধাৰ পিছত জে চি বিখনৰ সমুখ অংশত উঠাই তাৰ পৰা লৈ যোৱা হ'ব আৰু হয়তো মূল পথৰ পৰা হয়তো বেলেগ বাহনেৰে হয়তো লৈ যাব পাৰে কিন্তু ক'ব পাৰি যে যোৱাকালি য'ত যেতিয়া স্থানীয় লোকে প্ৰথমে প্ৰত্যক্ষ কৰিছিলে সেই প্ৰত্যক্ষ কৰা স্থানৰ পৰা সম্ভৱতঃ সন্দেহ হৈছে যে ব্ৰহ্মপুত্ৰত হয়তো উঠি আহিছিলে আৰু সেই উঠি অহাৰ পিছতে এটা আতংকময় পৰিৱেশে বিৰাজ কৰা হৈছিলে কোনো লোকক সেই স্থানলৈকে যাবলৈ দিয়া হোৱা নাছিলে যিকোনো মুহূৰ্তত বনৰীয়া মহটোৱে আক্ৰমণৰ এটা লক্ষ্য কৰি লোৱা হৈছিলে গতিকে যিকোনো মুহূৰ্তত হয়তো পৰিস্থিতি হয়তো যথেষ্ট অৱনমিত হোৱাৰ সম্ভাৱনা আছিলে কিন্তু তেনে সময়ছোৱাতে স্থানীয় লোকৰ অধিক তৎপৰতাত বন বিভাগে খন্তেক সময় পিছতে ইয়াত উপস্থিত হৈছিলে আৰু তাৰপিছত কেনেবাকৈ এই স্থানটো বিশেষকৈ জাইকা প্ৰকল্প য'ত এই মুহূৰ্তত চলি আছে সেই প্ৰকল্প স্থানলৈকে কেনেবাকৈ বনৰীয়া মহটো আহিছিলে আৰু তাৰপিছতে এই নিৰ্দিষ্ট স্থানত আবদ্ধ হৈ পৰিছিলে আৰু তাৰপিছত নেৰানেপেৰা প্ৰচেষ্টা চলোৱা হৈছিলে বন বিভাগৰ তৰফৰ পৰা আৰু সেই নেৰানেপেৰা প্ৰচেষ্টাৰ ফলত দ্বিতীয়টো দিনত আজি সফল হৈছে আৰু কিছু সময় পিছতে এই যিখন এটা জে চি বি ৰখা হৈছে এই জে চি বিখনতেই বনৰীয়া মহটো উঠাই লোৱা হ'ব আমি সেই দৃশ্য দেখুৱাইছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য সেই ঘটনাস্থলীত আছে জাইকাৰ প্ৰকল্প যি জয়পুৰ পথ বা যি খাৰঘুলী অঞ্চল তাৰে এই গোটেই প্ৰকল্পটোৰ ভিতৰত আচলতে মহটো এই মুহূৰ্তত আছে আৰু আমি সেই দৃশ্য দেখুৱাইছোঁ সেই যিডোখৰ ঠাই তাত বন বিভাগৰ লোকক দেখিছে তাত আচলতে বনৰীয়া মহটো এইধৰণে ট্ৰাংকুলাইজ কৰা হৈছে কিছু সময় পিছতে হয়তো লৈ যোৱা হ'ব ইয়াৰ পৰা লৈ গৈ গড়ভঙা বনাঞ্চলত এৰি দিয়াৰ কথা কিন্তু এই মুহূৰ্তত যিধৰণে আমি দৃশ্যখিনি দেখিছোঁ বলেন তাত ক'ব লাগিব আৰু সময় কিছুৰ প্ৰয়োজন আছে আৰু কিছু সময়ৰ প্ৰয়োজন হ'ব বলেন চাওক এতিয়া এই মুহূৰ্তত ৰছী যি লগোৱা কাম সেইখিনি কাম সম্পন্ন কৰিছে আৰু তাৰপিছত আমি দেখিছোঁ যে এগৰাকী এই মুহূৰ্তত বন বিভাগৰ কৰ্মীয়ে ইতিমধ্যে হাতত সেই ৰছী লৈছে আৰু সেই ৰছী হয়তো জে চি বিত প্ৰথমে গাঁঠি লোৱা হ'ব আৰু তাৰপিছত ইতিমধ্যে যিধৰণৰ পৰিকল্পনা ৰছিছে সেই পৰিকল্পনা অনুসৰি তেখেতসকলে বনৰীয়া মহটো তেখেতক উঠাবলৈ চেষ্টা কৰা হ'ব এই মুহূৰ্তত দেখুৱাইছোঁ যে বাহনৰ সমুখ অংশ এই মুহূৰ্তলৈ আগবাঢ়িছে আৰু যি ৰছী লগোৱা কাৰ্য ইতিমধ্যে সম্পন্ন হৈছে গতিকে ক'ব পাৰি যে ইতিমধ্যে হয়তো আৰু কেইটামান মুহূৰ্ত আৰু এই মুহূৰ্ত
বিস্ফোরণৰ পিছতে হয়তো সেই সমূহ সকল সেই সমূহ অংশ কিন্তু জেচিবিখনতে বনৰীয়া মটো উঠাই লোৱা হ'ব আৰু তাৰ পৰা উলিয়াই লৈ অহাৰ পিছত মূল ৰাজপথৰ পৰা হয়তো বেলেগ পৃথক বাহনেৰে লৈ যোৱা হ'ব কিন্তু প্ৰত্যক্ষ কৰিব পাৰি যে ইতিমধ্যে সক্ৰিয়ভাৱে যি বন বিভাগৰ লোকসকলে কাম প্ৰদৰ্শন কৰিছে তাত কিন্তু বহুখিনি এই মুহূৰ্তত কিন্তু প্ৰশ্ন ৰৈ গৈছে যে গুৱাহাটী মহানগৰীৰ দৰে মাজমজিয়া স্থানত দুটা দিন এটা বনৰীয়া মহ উদ্ধাৰৰ কাৰণে বা বনৰীয়া মহ এটা ট্ৰেংকুলাইজ কৰে এই স্থানৰ পৰা নিৰ্দিষ্ট স্থানলৈকে লৈ যোৱাৰ কাৰণে যিখিনি তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিলে সেইখিনিক লৈ বহুখিনি বহুজনৰ এই মুহূৰ্তত সমালোচনাৰ সন্মুখীন হৈছে যে গুৱাহাটী মহানগৰীতে যদি এই ধৰণৰ আচলতে কাম কাজ হয় যে দুটা দিনৰ প্ৰয়োজনীয়তা হ'ব অত্যাধুনিক প্ৰযুক্তিৰ কোনো ধৰণৰ ব্যৱস্থা নহয় গতিকে বাকী অঞ্চলসমূহত কি হ'ব যদি চোৱা হয় তেতিয়াহ'লে ইয়াৰ এই নিৰ্দিষ্ট যিটো স্থানত আচলতে ইয়াৰ জে চি বিখন ব্যৱহাৰ কৰা হৈছে সেয়াও আনকি জাইকা প্ৰকল্পত ব্যৱহৃত জে চি বি গতিকে এই স্থানত যদিহে বন বিভাগৰ তেনেকুৱা জে চি বি বা অন্যান্য যদি ইয়াত বাহন আনিব লগা হ'লহেঁতেন তেতিয়াহ'লেও হয়তো ইয়াত বহুখিনি সময়ৰ প্ৰয়োজন হ'লে হয় আমি পূৰ্বৰ উদাহৰণ আছে যে য'ত আচলতে আমচাঙত এটা হাতী এটা পানীত পৰিছিলে আৰু সেই হাতীটো উঠাবলৈকে প্ৰায় এসপ্তাহ সময় ধৰি তাত বন বিভাগে প্ৰচেষ্টা চলাইছিলে কিন্তু সেয়াও যেন শেহতীয়াকৈ সম্ভৱ নহ'ল গতিকে এয়াই আচলতে শেহতীয়াকৈ বন বিভাগৰ যিখিনি ব্যৱস্থা যিখিনি ইনষ্ট্ৰুমেণ্ট বা যিখিনি কাৰিকৰী দিশ সেই দিশত যদি ক'ৰবাত নহয় অভাৱ আছে সেই দিশটো প্ৰশ্ন এইখিনি এইখিনি মুহূৰ্তত অৱতাৰণা কৰিব পাৰে কিন্তু সেয়া লাগিলে যিয়েই নহওক সেয়া লাগিলে নিশ্চিতভাৱে বন বিভাগৰ লোকে যদি এই মুহূৰ্তত বা শীৰ্ষ বৰমূৰাই যদি এই দৃশ্য প্ৰতীয়মান কৰি আছে তেতিয়াহ'লে প্ৰত্যক্ষ কৰি আছে গতিকে পৰৱৰ্তী সময়ছোৱাত ইয়াত অত্যাধুনিক ব্যৱস্থাসমূহ তেখেতসকলে সংযোগ কৰিব কিন্তু আমি পুনৰবাৰ আহিছোঁ সেই বনৰীয়া মহটোৰ প্ৰসংগলৈ যিহেতুকে এই মুহূৰ্তত উদ্ধাৰ কাৰ্য চলি থকা হৈছে বন বিভাগৰ প্ৰায় 10-12 জনীয়া এটা দলে পৃথক পৃথকভাৱে চলাই আছে চিকিৎসক উপস্থিত আছে আৰু সেই চিকিৎসকে প্ৰথম অৱস্থাত তেখেতক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হৈছে আৰু তাৰপিছত এই মুহূৰ্তত মাথোন বনৰীয়া মহটো কেনেবাকৈ উঠাই লৈ যোৱাৰ প্ৰচেষ্টা আৰু সেই প্ৰচেষ্টাত এই মুহূৰ্তত যিহেতুকে প্ৰথম তেখেতসকলে ট্ৰেংকুলাইজত সফল হৈছে আৰু তাৰপিছত এই মুহূৰ্তত ৰছী যি বান্ধিছে চাৰিওকাষে ৰছী বন্ধা হৈছে আৰু সেই ৰছীৰে বন্ধাৰ পিছত অন্তত এই মুহূৰ্তত উঠাবলৈ চেষ্টা চলোৱা হৈছে যৎপৰণস্থিত চেষ্টা চলিছে যিকোনো প্ৰকাৰে এই স্থানৰ পৰা বনৰীয়া মহটো লৈ যোৱাৰ চেষ্টা চলাইছে বন বিভাগে আৰু তাৰ কাৰণে এই মুহূৰ্তত শেষ পৰ্যায়ত এই মুহূৰ্তত উপনীত হৈছে আৰু এই কেইটামান মুহূৰ্তৰ পিছতে সম্ভৱতঃ এই স্থানৰ পৰা উঠাবলৈ সক্ষম হ'ব কাৰণ দুটা দিন মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে যোৱাকালি দিনৰ ভাগৰ পৰিৱেশটো উল্লেখ কৰিছোঁ আচলতে কি ভয়ংকৰ এক পৰিৱেশে সূচনা হৈছিলে সম্পূৰ্ণ এই খাৰঘুৰি অঞ্চলত আৰু তাৰ পিছৰ দ্বিতীয়টো দিনত দেখিব পোৱা গৈছে আজি প্ৰায় 3 ঘণ্টা সময় ধৰি নেৰানেপেৰা প্ৰচেষ্টা আৰু সেই নেৰানেপেৰা প্ৰচেষ্টাৰ অন্তত এই মুহূৰ্তত বন বিভাগ সফল হৈছে মাথোন শেষ হয়তো ক'ব পাৰি যে যদিহে আচলতে সম্পূৰ্ণভাৱে উঠাই লৈ অহাৰ পিছত বাহনত পৃথককৈ বাহনত উঠাই ল'ব পাৰে তেতিয়াহ'লে ক'ব পাৰি যে বন বিভাগ সম্পূৰ্ণভাৱে 100% সফল হ'ব এই কাৰ্যত আৰু তাৰপিছত তেখেতসকলে এই যে 10-12 জনীয়া যি টীমৰ প্ৰচেষ্টা সেই প্ৰচেষ্টা সম্পূৰ্ণভাৱে ফলাবলৈ হ'ব কিন্তু আপুনি আমাক দৃশ্য যিখিনি দেখুৱাই আছে আপোনাৰ জৰিয়তে আমি যিখিনি দৃশ্য আমি দৰ্শকক দেখুৱাইছোঁ তাত উদ্ধাৰ অভিযান চলি আছে এতিয়া এই যে উদ্ধাৰ কৰা যিটো প্লেনিং সেই প্লেনিংটো কেনেকুৱা কোনোবা বন বিভাগৰ লোকৰ সৈতে কথা পাতিছিল তেওঁলোকে এতিয়া কি কৰিব কি ধৰণে কথাখিনি আগবঢ়াই লৈ যাব বা এই ট্ৰেংকুলাইজ কৰাৰ এটা এটা জীৱ এটা বন্যজন্তু ট্ৰেংকুলাইজ কৰা আৰু নিৰ্দিষ্ট এটা সময়তহে অচেতন হৈ থাকে তেনে পৰিপ্ৰেক্ষিতত তেওঁলোকে খুব খৰদৰ হৈ নিশ্চয়কৈ কামখিনি কৰিব লাগিব আকৌ ক'ৰবাত এৰি দিয়া কথাও আছে কি ধৰণে প্লেনিং কৰিছে বন বিভাগে চাওক বন বিভাগৰ লোকে ইতিমধ্যে সম্পূৰ্ণৰূপে যাতে বন্যপ্ৰাণীটোক ইতিমধ্যে তেখেতসকলৰ সুৰক্ষাৰ দিশটো বিশেষকৈ গুৰুত্ব আৰোপ কৰিছে আৰু সেয়েহে তেখেতসকলে যোৱাকালি নিশাৰ ভাগত সন্ধিয়াৰ ভাগত যিটো আচলতে ট্ৰেংকুলাইজ কৰা হৈছিলে তাৰ প্ৰায় 12 ঘণ্টা ঠিক পিছতহে তেখেতসকলে দ্বিতীয়টো ট্ৰেংকুলাইজৰ কাৰণে সাজু হৈছিলে অৰ্থাৎ আজি 9 বজাৰ পিছত তেখেতসকলে ট্ৰেংকুলাইজ কৰিবলৈ চেষ্টা চলোৱা হৈছিলে আৰু এই মুহূৰ্তত সফল হৈছে বন বিভাগৰ কৰ্মী আমি উপস্থিত আছে কিন্তু যিহেতুকে মূল যিকেইগৰাকী ইতিমধ্যে বিষয়া বা অন্যান্য যিসকল বন বিভাগৰ শীৰ্ষ মুৰব্বী তেখেতসকলে ইতিমধ্যে যিহেতুকে ঘটনাস্থলীতে উপস্থিত আছে আৰু সেই নিৰ্দিষ্ট স্থানৰ পৰা আমি প্ৰায় 150 মিটাৰ দূৰত্বত আছোঁ আৰু নিৰ্দিষ্ট স্থানলৈকে বন বিভাগৰ লোকে সংবাদ মাধ্যম বা অন্যান্য লোকক প্ৰৱেশৰ বাধা প্ৰদান কৰা হৈছে যাতে কাৰণ হয়তো তেখেতসকলৰ যিখিনি নীতিগত তেখেতসকলৰ দিশ সেই দিশসমূহৰ অনুসাৰে তেখেতসকলে নিৰ্দিষ্ট স্থানৰ পৰা দূৰত্বত থাকি ৰাখিবলৈ দিয়া হৈছে আমি দূৰৰ পৰা এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত যিখিনি কেমেৰাত আবদ্ধ হৈছে দৃশ্য ইতিমধ্যে সফল হৈছে জে চি বিখনত ইতিমধ্যে উঠাবলৈ সক্ষম হৈছে ইয়াক প্ৰত্যক্ষ কৰিব পৰা হৈছে যে 4খন ঠেঙত ইতিমধ্যেই ৰছীৰে যি বন্ধা হৈছিলে সেই বন্ধাৰ পিছত ইতিমধ্যে বনৰীয়া মহটো ইতিমধ্যে জে চি বিৰ এটা মূৰত ইতিমধ্যে উঠাই লোৱা হৈছে আৰু বন বিভাগৰ লোকসকল একাষৰীয়া হৈছে এই মুহূৰ্তত আৰু চেষ্টা চলোৱা হৈছে যিকোনো মুহূৰ্তত এই স্থানলৈকে লৈ যোৱাৰ কাৰণে তেখেতসকলে চেষ্টা চলোৱা হৈছে আমি দেখুৱাইছোঁ এয়া
যোৱাকালিৰে পৰা হাহাকাৰময় এটা পৰিৱেশ আতংকময় এটা পৰিৱেশৰ যি সূচনা কৰিছিল বনৰীয়া সেই মহটো ইতিমধ্যেই জেচিবিখনত উঠাবলৈ সক্ষম হৈছে আৰু জেচিবিখনত উঠোৱাৰ পিছত এই মুহূৰ্তত মূল ৰাজপথলৈকে উলিয়াই লৈ অহাৰ কাৰণে চেষ্টা চলোৱা হৈছে আৰু তাৰ কাৰণে বন বিভাগৰ যিখিনি ব্যৱস্থা সেই ব্যৱস্থা সম্পূৰ্ণভাৱে কোনো যাতে কুটি ৰৈ নাযায় তাৰ কাৰণে বিশেষত ব্যৱস্থা গ্ৰহণ কৰি থকা দেখিবলৈ পোৱা গৈছে যাতে কোনো কাৰণত এই মুহূৰ্তত যিহেতুকে শেষ মুহূৰ্ত বুলি ক'ব পাৰি কাৰণ ইতিমধ্যেই জেচিবিখনত উঠাইছে আৰু উঠোৱাৰ পিছত বন বিভাগৰ যিখন মূল বাহন থাকিব সেই বাহনত এই স্থানৰ পৰা লৈ যোৱা হ'ব আৰু তাৰ কাৰণে তেখেতসকলে এই প্ৰায় 200 মিটাৰ দূৰত্ব মূল পথৰ পৰা এই য'ত ভিতৰুৱা বা য'ত জাইকা প্ৰকল্পৰ ভিতৰ ভাগত ব্ৰহ্মপুত্ৰৰ পাৰত চলি থকা এই প্ৰকল্পৰ এই স্থানটো প্ৰায় 200 মিটাৰ দূৰত্ব গতিকে এই নিৰ্দিষ্ট 200 মিটাৰ দূৰত্ব সেই জেচিবিখনেৰে আচলতে কিদৰে লৈ যোৱা হ'ব সেই দিশটো তেখেতসকলে বিশেষকৈ লক্ষ্য ৰাখিছে আৰু কাৰণ এই মুহূৰ্তত যদি তেখেতসকলে সফল হ'ব পাৰে তেতিয়াহ'লে দুদিনৰ যি আচলতে নেৰানপেৰা প্ৰচেষ্টা সেই প্ৰচেষ্টা তেখেতসকলে 100% সফল হ'ব কিন্তু আপুনি উল্লেখ কৰিছিলে যে ট্ৰেংকুলাইজৰ কথাটো বিশেষকৈ বন বিভাগৰ যিসকল শীৰ্ষ বা চিকিৎসক ইয়াত উপস্থিত আছে তেখেতসকলে সেই বিষয়টো উল্লেখ কৰিছিলে যাতে বন্যপ্ৰাণীৰ কোনো ধৰণৰ যাতে অসুবিধাৰ সৃষ্টি নহয় বা স্বাস্থ্যজনিত কোনো ধৰণৰ সমস্যাত কুটি ৰৈ নাযায় তাৰ কাৰণে তেখেতসকলে বিশেষখিনি যিখিনি বিশেষৰ পৰা বিশেষত আচলতে যিখিনি পৰামৰ্শ বা যিখিনি নীতি সেইখিনি অৱলম্বন কৰিছে আৰু সেইখিনি অৱলম্বন কৰিহে তেখেতসকলৰ এই কাৰ্য সম্পন্ন কৰিছে আৰু দেখিব পোৱা গৈছে যে এই মুহূৰ্তত যে যিখন জেচিবিত সেই জেচিবিত এই মুহূৰ্তত 4খন ঠেঙত আচলতে ৰছীৰে বন্ধাৰ পিছত সেই স্থানত উঠাবলৈ উঠাই লোৱা হৈছে আৰু উঠাই লৈ এই মুহূৰ্তত আগবাঢ়িছে অতি মন্থৰ গতিত এই মুহূৰ্তত আগবাঢ়িছে আৰু সন্মুখভাগত যদি চোৱা হয় তেতিয়াহ'লে বন বিভাগৰ এগৰাকী কৰ্মীয়ে এই মুহূৰ্তত সেই বাট দেখুৱাই তেখেতসকলে সেই ৰছীডাল টানি থকা হৈছে আৰু সেই ৰছীৰে তেখেত বন্যপ্ৰাণীটো লৈ যোৱাৰ চেষ্টা চলাই থকা হৈছে যাতে কোনো কাৰণত কুটি ৰৈ নাযায় দেখিব পোৱা গৈছে প্ৰায় 10-12জনী এটা বিশেষ দল বন বিভাগৰ এটা দল যোৱাকালিৰে পৰা অভিযান চলাইছিলে আৰু সেই অভিযান ইতিমধ্যে সফল হৈছে আৰু এই সফল হোৱা এই অভিযানটো এতিয়া মাথোন নিৰ্দিষ্ট সেই স্থানৰ পৰা য'ত আচলতে ট্ৰেংকুলাইজ কৰা হৈছিলে বনৰীয়া মহটো সেই ট্ৰেংকুলাইজ কৰা সেই স্থানৰ পৰা এই মুহূৰ্তলৈকে মূল ৰাজপথলৈকে উলিয়াই নিয়াৰ প্ৰচেষ্টা চলাই থকা হৈছে আৰু সেই প্ৰচেষ্টা এই মুহূৰ্তত আমি যদি চাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে যে দুই ভৰি বন্ধা অৱস্থাত এই মুহূৰ্তত ট্ৰেংকুলাইজ কৰা সেই বনৰীয়া মহটো এই মুহূৰ্তত অতি লাহে লাহে অতি মন্থগতিৰে এই মুহূৰ্তত বাহিৰলৈকে অৰ্থাৎ য'ত আচলতে বন বিভাগৰ নিৰ্দিষ্ট বাহন থকা সেই স্থানলৈকে ইতিমধ্যে লৈ যোৱাৰ কাৰণে চেষ্টা চলোৱা হৈছে সমুখত এই মুহূৰ্তত মুখবন্ধ এখন সেউজীয়া কাপোৰ এখন ঢাকি দিয়া হৈছে আৰু তেনেকৈ অৱস্থাত লৈ যোৱা হৈছে আৰু যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে বনৰীয়া মহটো এই মুহূৰ্ততো আচলতে শান্ত হোৱা নাই এই মুহূৰ্ততে ট্ৰেংকুলাইজ কৰাৰ পিছতো অৱস্থান হোৱা নাই কিছু পৰিমাণে এই মুহূৰ্ততো যেন পলাবলৈ এটা চেষ্টা চলাই থকা সেই দেখিবলৈ পাই থকা হৈছে এয়া কেমেৰা সন্মুখত সেই দৃশ্যাংশ এই মুহূৰ্তত আবদ্ধ হৈছে আৰু গোটেই বন বিভাগৰ টীম এই মুহূৰ্তত সেই বিশেষ বাহনখনৰ চৌকাষে বাহকে এই মুহূৰ্তত প্ৰত্যক্ষ কৰিবলৈ পোৱা হৈছে আৰু সেই বাহনখনৰ সমুখভাগত থাকি এইদৰে আগবাঢ়ি থকা হৈছে কেইটামান মুহূৰ্তৰ পিছতে হয়তো আমি সম্ভৱতঃ সেই চিকিৎসকৰ সৈতে কথাবলৈ চেষ্টা কৰিম আৰু চিকিৎসকে হয়তো এই গোটেই অভিযান তথা এই গোটেই ব্যৱস্থাটোৰ ক্ষেত্ৰত হয়তো পুংখানুপুংখভাৱে তেখেতসকলে সবিশেষ কৰিব কিন্তু পুনৰবাৰ উল্লেখ কৰিছোঁ যে ট্ৰেংকুলাইজ কৰা হৈছে আৰু ট্ৰেংকুলাইজ কৰাৰ পিছতো কিন্তু দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তলৈকে য'ত জেচিবিখনত উলিয়াই লৈ হৈ থকা হৈছে বনৰীয়া মহটো সেই বনৰীয়া মহটো যে এই মুহূৰ্ততো পলাবলৈ এটা চেষ্টা চলাই থকা দেখিবলৈ পোৱা গৈছে অৰ্থাৎ সম্পূৰ্ণভাৱে চিকিৎসকে সম্পূৰ্ণভাৱে যেন ট্ৰেংকুলাইজ 100% যাতে কোনো কাৰণত পৰি যাতে সম্পূৰ্ণভাৱে স্বাস্থ্যজনিত কোনো ধৰণৰ সমস্যা নহয় তাৰ বিষয়টো হয়তো ইয়াত অৱগত ৰখা হৈছে আৰু তাৰ বাবেই আচলতে সম্ভৱতঃ 100% হয়তো বা ট্ৰেংকুলাইজ কৰাৰ ক্ষেত্ৰত অতি সাৱধানতাৰে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু উল্লেখ কৰিছোঁ যে ইতিমধ্যে যোৱাকালি দিনৰ ভাগৰ পৰা সেই আতংক তথা বিৰাজ কৰি থকা সেই হাহাকাৰময় এটা পৰিৱেশৰ সৃষ্টি কৰি থকা সেই বনৰীয়া মহটো এই মুহূৰ্তত সম্পূৰ্ণৰূপে বন বিভাগে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু বন বিভাগে এই মুহূৰ্তত এই স্থানৰ পৰা য'ত আচলতে ট্ৰেংকুলাইজ কৰা স্থানৰ পৰা য'ত জাইকা প্ৰকল্প চলি আছিলে সেই প্ৰকল্প কাম কাজ চলি থকা সেই নিৰ্দিষ্ট স্থানৰ পৰা এই মুহূৰ্তত মূল ৰাজপথলৈকে উলিয়াই লৈ যাবলৈ চেষ্টা চলাই থকা হৈছে বনৰীয়া মহটো
হয় বলেন আমাক আপুনি দেখুৱাই যাওক এই দৃশ্য আমি পুনৰ দৰ্শক কৈছো বলেন ভট্টাচাৰ্য আমাৰ জ্যেষ্ঠ সাংবাদিক তাত আছে পোনপটীয়াকৈ আমি দেখুৱাইছো কেমেৰাত আবদ্ধ কৰিছো এই দৃশ্য জেচিবি খনেৰে আনি থকা হৈছে এক্সকেভেটৰ খনেৰে আনি থকা হৈছে বনৰীয়া মহটো আগ ঠেং পিছ ঠেং বান্ধি দিয়া হৈছে এটা নিৰ্দিষ্ট ধৰণেৰে বন বিভাগৰ লোকে সেয়া বান্ধিছে ৰছীৰে আৰু তাৰপিছত এই মহটো উঠাই অনা হৈছে চকুত এখন সাধাৰণতে এই ধৰণৰ ট্ৰান্সলোকেট কৰিবলগীয়া হ'লে অন্ধকাৰত ৰাখিহে জীৱটো বা জন্তুটো এইধৰণে কৰা হয় জীৱ জন্তুক এইধৰণে কৰা হয় বা বিশেষকৈ যাতে কোনো ধৰণৰ ট্ৰমাৰ সন্মুখীন নহয় তাৰ বাবে ব্যৱস্থা লোৱা হয় জীৱ জন্তুৰ ক্ষেত্ৰত যদি কেতিয়াবা ট্ৰাংকুলাইজ কৰিবলগীয়া হয় সচৰাচৰ সাধাৰণতে এই চকু ঢাকি ৰখা এটা এটা তেওঁলোকৰ এটা নীতি আছে বা নিয়ম এটা আছে সেয়া ফ'ল' কৰে সেয়া অনুসৰণ কৰিয়েই বন বিভাগৰ লোক আগবাঢ়ে আৰু ট্ৰাংকুলাইজ কৰাৰ বাবে আমাৰ সতীৰ্থই ইতিমধ্যে জনাইছে বলেনে যে কালি যেতিয়া ট্ৰাংকুলাইজ কৰা হৈছিল বেক টু বেক ট্ৰাংকুলাইজ সেইধৰণে কৰিব পৰা হয়তো নাযায় তাৰ বাবে আজি পুনৰবাৰ ট্ৰাংকুলাইজ কৰাৰ বাবে ব্যৱস্থা লোৱা হৈছিল কিন্তু গুৱাহাটী মহানগৰীতে এটা মহ দ্বিতীয় দিনৰ বাবে এইধৰণে উদ্ধাৰ কৰিবলগীয়া বা ইমান দীঘলীয়াকৈ এটা অভিযান চলা বিষয়টো ক'ৰবাত নহয় ক'ৰবাত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে এই মুহূৰ্তত হয়তো শেষ যি পৰ্যায় তাত উপনীত হৈছে সি বাহনত হয়তো উঠাব আৰু তাৰপিছত বাহনত উঠাই দিয়াৰ পিছত এই বনৰীয়া মহটো লৈ যোৱা হ'ব আৰু নিৰ্দিষ্ট এটা সময় থাকে চিকিৎসকে এটা নিৰ্দিষ্ট সময়ৰ বাবেহে ট্ৰাংকুলাইজ কৰিবলৈ সক্ষম হয় যিকোনো এটা জীৱ জন্তু অচেতন হয় ট্ৰাংকুলাইজ কৰাৰ পিছত এটা নিৰ্দিষ্ট সময়ৰ বাবে আৰু এটা সফল উদ্ধাৰ অভিযান বুলি আমি ক'ব পাৰিম যেতিয়া এই গোটেই মহটো উঠাই লৈ গৈ মুহূৰ্তত এক্সক্লুচিভ কিছু দৃশ্য আমি দেখুৱাইছোঁ মহটো উঠোৱা হৈছে এই বাহনখনত উঠোৱা হ'ব আৰু এই বাহনখনত উঠোৱাৰ পিছত এই মহটো তালৈকে লৈ যোৱা হ'ব আকৌ ওপৰলৈ উঠোৱা হৈছে এক্সকেভেটৰৰ সহায়ত মহটো হয়তো এতিয়া ওপৰলৈ উঠাই এইধৰণে নমোৱা হ'ব আমি কিছু সময়ৰ বাবে আমি ৰম কিছু সময়ৰ বাবে আমি এটা বিৰতি এটা ল'ব লাগিব কিছু সময়ৰ বাবে আমি ৰম আমি পুনৰ যাম বলেনৰ ওচৰলৈ এই মুহূৰ্তত শেষ যি পৰ্যায় ইতিমধ্যে বাহনত আনি এই মহটো বাহনত নমোৱা হৈছে গুৱাহাটীত আবকাৰী বিভাগৰ অভিযান পলকতে কেইবাটাও খবৰ আগবঢ়াম জালুকবাৰী ফটাখিল আমবাৰীত আবকাৰী বিভাগৰ অভিযান চলিল ৰাজহুৱা স্থানত সুৰাপান কৰা লোকৰ বিৰুদ্ধে চলিল অভিযান জালুকবাৰীৰ পৰা প্ৰায় 7 সুৰা পাই কাটক কৰিছে আৰক্ষীয়ে অপৰাধ নিয়ন্ত্ৰণৰ বাবে আবকাৰী বিভাগে চলালে অভিযান কলিয়াবাৰত অব্যাহত আছে বন্যহস্তীৰ সন্ত্ৰাস জখলাবন্ধাৰ দেৱসত্ৰ গাঁৱত নিশা দুঘৰ লোকৰ পকী বেৰ ভাঙি খাই বিস্তৰ ক্ষয় ক্ষতি কৰিলে ধান খাই তহিলং কৰিলে বন্যহস্তীৰ জাকে কলিয়াবৰৰ দেৱসত্ৰ মিৰিভেটি বৰভকটি ঢেকিয়াল সোণাৰী গাঁও কামাখ্যা চামধৰা শিলঘাট আদি অঞ্চলসমূহত নিশা চলালে বন্যহস্তীৰ উপদ্ৰৱ আৰু বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ স্থানীয় লোকৰ অভিযোগ যোৰাবাটত চোকা অস্ত্ৰসহ এটা পাঁচজনীয়া ডকাইতৰ দলক গ্ৰেপ্তাৰ যোৰাবাট উৰণীয়া সেতুৰ তলত এখন অ'টোত আহি থকা অৱস্থাতে গ্ৰেপ্তাৰ এই দুৰ্ধৰ্ষ ডকাইতৰ দলটো ধৃত মণি কলিতা দেৱ্যান বড়ো হৰিচন্দ্ৰ দেৱ বৰ্মন নাছিৰ আলী আৰু বিকি ছেত্ৰী ডকাইতৰ দলটোৰ পৰা জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ গুৱাহাটী অভিমুখে আহি আছিল এই ডকাইতৰ দলটো জাগীৰোডৰ নেলিত ৰৈ থকা বাহনত খুন্দা মাৰিলে এখন যাত্ৰীবাহী বাহনে দুৰ্ঘটনাৰ পিছতে ৰাজপথত জ্বলি উঠে যাত্ৰীবাহী বাহনখন কথমপি প্ৰাণৰক্ষা তিনিগৰাকী যাত্ৰীৰ গুৱাহাটীৰ পৰা নগাঁও অভিমুখে আহি আছিল এই বাহনখন অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত যাত্ৰীবাহী বাহনখন সময় এইখিনিতে প্ৰথমটো বাণিজ্যিক বিৰতিৰ অৱশেষত ট্ৰাংকুলাইজ কৰা হৈছে খাৰঘুলিত বিচৰণ কৰি থকা বনৰীয়া মহটো আৰু এক্সকেভেটৰৰ সহায়ত বনৰীয়া মহটো ইতিমধ্যে এখন ডাম্পাৰত উঠাই দিয়া হৈছে আৰু সেই দৃশ্য আমি পোনপটীয়াকৈ আপোনালোকক পুনৰবাৰ দেখুৱাবলৈ যত্ন কৰিম দুদিন ধৰি খাৰঘুলি অঞ্চলত জয়পুৰ পথটোত আতংকৰ সৃষ্টি কৰি আছিলে বনৰীয়া মহটোৱে আৰু পোনপটীয়াকৈ কিছু ভাষ্য আহি আছে সেইটো দি পেলাই ৰিভাৰ্চেল দি পেলাই আমি ৰিভাইভ কৰিম ধন্যবাদ জানাইছোঁ আৰু এয়া হৈছিলে ইতিমধ্যে ৰেঞ্জাৰ আৰু তেখেতে উল্লেখ কৰিছে ইতিমধ্যে বন বিভাগৰ যি সফলতাৰ কথা উল্লেখ কৰিছিলে আৰু বন বিভাগে সেই বিষয়টো ইতিমধ্যে উল্লেখ কৰিছে যে তেখেতসকলে এই মুহূৰ্তত লৈকে আজিৰ দিনটোত যদি তেখেতসকলে দুতিনিটাকৈ তেখেতে এনেকৈ চেষ্টা চলাইছিলে তাৰে এটা গাঁত লাগিছিলে এটা লগা নাছিলে আৰু এটা সম্পূৰ্ণভাৱে গাঁত লাগিছিলে আৰু তাৰ সেই যিটো য'ত আচলতে ট্ৰেংকুলাইজ কৰা হৈছিলে সেই সময় তেখেতসকলে উল্লেখ কৰিছে যে প্ৰায় আধা ঘণ্টা সময়ৰ ভিতৰত তেখেতসকলৰ ট্ৰেংকুলাইজ যি সময়সীমা বা ট্ৰেংকুলাইজ অৱস্থান হৈ থাকিব বন্যপ্ৰাণীটো আৰু সেই বন্যপ্ৰাণীটোক তেখেতসকলে নিৰ্দিষ্ট আধা ঘণ্টাৰ ভিতৰতে আচলতে গড়ভঙা বনাঞ্চললৈকে লৈ যোৱাৰ কাৰণে তেখেতসকলে চেষ্টা চলাব আৰু তাৰ কাৰণে তেখেতসকলে ইতিমধ্যে যি ব্যৱস্থা সেই ব্যৱস্থা কৰা হৈছে ইতিমধ্যে সেই বাহনখনো ইতিমধ্যে লোৱা হৈছে আমি চিকিৎসক যিগৰাকী চিকিৎসকে ট্ৰেংকুলাইজ কৰাইছিলে সেই চিকিৎসকগৰাকীৰ সৈতে এই মুহূৰ্তত কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ ইতিমধ্যে বন বিভাগে তেখেতসকলে উল্লেখ
কৰিছে যে দুদিন যোৱা তেখেতসকলৰ যি অভিযান সেই অভিযানত তেখেতসকলে সম্পূৰ্ণভাৱে সফল হৈছে আৰু সফলতাৰ তেখেতসকলে এই মুহূৰ্তত ক'ব পাৰি যে কালিয়ে আচলতে হৈছিলে, কিন্তু কালি যিহেতু ব্ৰহ্মপুত্ৰ পাৰৰ ফালে গুচি গ'ল আমি তাক বেছি জোকাবলৈ ভয় কৰিলোঁ, কাৰণ ব্ৰহ্মপুত্ৰত যদি সেইটো অৱস্থাত পৰি যায় প্ৰায় তাৰ গাত ড্ৰাগছো আছে, গতিকে সেইটো অৱস্থাত পৰি গ'লে সি মৰি থাকিব পাৰে, গতিকে আমি এটা জীৱ মাৰিবলৈ আমি নোখোজোঁ, জেনেৰেলি সদায় আমি সবফালে মানুহক যেনেকৈ আমি প্ৰটেকশ্যনত ৰাখিব খোজোঁ আনি এনিমেলটোকো আমি তেনেকৈ প্ৰটেকশ্যনত ৰাখিব খোজোঁ যাতে ভালকৈ জীয়াই থাকিব পাৰে। আজি নহয় আজিতো মাৰোঁতে এটা মাৰিছোঁ, ছেকেণ্ডটো আমি টপ আপ কৰিছোঁ। টপ আপ মানে কি, মহৰ ক্ষেত্ৰত যিটো মেডিচিন দিয়া যায় তাতকৈ সদায় মেডিচিন অলপ বেছি ইউজ হয় জেনেৰেলি, যেনে একেটা হেৰিটো মেডিচিনে আমি টাইগাৰ দুটা টাইগাৰ কৰিব পাৰোঁ, কিন্তু মহৰ ক্ষেত্ৰত আমাৰ অলপ মেডিচিন বেছি লাগে, কোনো সমস্যা নাথাকে। কাৰণে আমি এতিয়া গৈ পেলাই আকৌ ৰিভাৰ্চ কৰিম, য'ত এৰি দিয়ে আমি ৰিভাৰ্চ কৰিম। ৰিভাৰ্চ মানে কি, ট্ৰেংকুলাইজিং ইফেক্টটো আমি নাইকিয়া কৰি দিম, আকৌ মেডিচিন ইউজ কৰিম তাৰমানে, এতিয়া সেইটো মেডিচিন অবজাৰ্ভেশ্যন নালাগে, তাৰমানে আমি ৰিভাইজ কৰাৰ লগে লগে মেডিচিনৰ সেইটো নাইকিয়া হৈ যাব, ট্ৰেংকুলাইজিং ইফেক্টটো নাইকিয়া হৈ যাব। এতিয়া ক'লৈকে নিয়া হ'ব? এতিয়া সেইটো ডিচিশ্যনটো ইয়াৰ ফৰেষ্টৰ অফিচিয়েলে জানিব, আমি মানে ট্ৰেংকুলাইজ কৰিলোঁ, এতিয়া গৈ পেলাই য'তে নিয়ে আমি তাতে ৰিভাৰ্চ কৰিম, ৰিভাৰ্চ মানে ট্ৰেংকুলাইজিং ইফেক্টটো নাইকিয়া কৰিম আৰু সেইখিনিলৈকে। সেইটো কিবা আঘাত আছিল নেকি বলেন যদি সোধে? অভিযান চলাইছিল আৰু সেই সময়ছোৱাতে উপস্থিত আছিল আৰু তেখেতে উল্লেখ কৰিছে যে আজি দুটা দুবাৰকৈ ট্ৰেংকুলাইজ কৰিব লগা হৈছিলে আৰু সেই ট্ৰেংকুলাইজত প্ৰথমতে তেখেতসকলে ছাকচেছ হোৱা বুলি কোৱা হৈছে, আৰু যিটো টপ আপ বুলি কোৱা হৈছে, আৰু এই মুহূৰ্তত কোৱা হৈছে যে বন বিভাগৰ তৰফৰ পৰা য'ত আচলতে প্ৰেৰণ কৰা হ'ব আৰু তালৈকে তেখেতসকলে যাব, আৰু তাত তেখেতসকলে যেতিয়া বন্যপ্ৰাণীটো এৰি দিয়া হ'ব সেই সময়ছোৱাতে তেখেতসকলে ৰিভাইজ কৰা বুলি কোৱা হৈছে, অৰ্থাৎ য'ত আচলতে যিমান সময় অৱস্থান হৈ থাকিব সেই সময়খিনি বা সেই নিৰ্দিষ্ট স্থান গৈ যোৱাৰ পিছত তেখেতসকলে যাতে সেই অৱস্থানটো নাইকিয়া হয় তাৰ কাৰণে তেখেতসকলে এটা বিশেষকৈ এটা পৃথককৈ তেখেতসকলে ড'জ প্ৰদান কৰিব, গতিকে তেনেকুৱা ধৰণৰ এটা ব্যৱস্থাৰ জৰিয়তে কোৱা হৈছে। সম্পূৰ্ণ কোনো চিন্তাৰ কাৰণ নাই বুলি কোৱা হৈছে যে বন্যপ্ৰাণীটো সম্পূৰ্ণৰূপে সুস্থ থকা বুলি কোৱা হৈছে, আৰু এই মুহূৰ্তত তেখেতসকলৰ দেখিব পোৱা হৈছে এইখন বাহনতে ইতিমধ্যেই বন্যপ্ৰাণীটো বনৰীয়া মহটো যোৱাকালিৰ পৰা আতংকৰ সৃষ্টি কৰি থকা, বিশেষকৈ বন বিভাগত আতংকময় এটা পৰিৱেশৰ সূচনা কৰা এই বন্যপ্ৰাণীটো এই মুহূৰ্তত সম্পূৰ্ণভাৱে ট্ৰেংকুলাইজ কৰি এই বিশেষ বাহনৰ জৰিয়তে লৈ যোৱা হৈছে গড়ভঙা বনাঞ্চললৈ। আৰু এই বিশেষ বাহনৰ জৰিয়তে গড়ভঙা বনাঞ্চললৈ লৈ যোৱা হৈছে, তাতে এৰিব আৰু বিশেষ ঠাই এডোখৰত হয়তো এৰিব আৰু ৰিভাৰ্চ কৰাৰ কথা ইতিমধ্যে কৈছে, অৰ্থাৎ যি ট্ৰাংকুলাইজ কৰা হৈছে, যি দৰৱ দি ট্ৰাংকুলাইজ কৰে, সেই যি এটা বডিত বা মহটোৰ দেহত যি এটা প্ৰভাৱ এটা থাকি যাব, সেই প্ৰভাৱটো পুনৰবাৰ ঘূৰাই আনিবৰ বাবে বা পুনৰবাৰ স্বাভাৱিক অৱস্থালৈ বনৰীয়া মহটোক বা জীৱ জন্তুটোক উভতাই আনিবলৈ আকৌ এটা নতুন বিধ দৰৱ দিয়া হৈছে ইতিমধ্যে চিকিৎসকগৰাকীয়ে জনাইছে। কিন্তু বলেন আমি যিখিনি আপোনাৰ জৰিয়তে দৃশ্য দেখিলোঁ বা কথা আমি ইতিমধ্যে গম পাইছোঁ, তাত বহুখিনি সময় বহুখিনি পৰিকল্পনাৰ প্ৰয়োজন, আৰু গুৱাহাটী মহানগৰীত সচৰাচৰ এনেকুৱা ঠাইত যদি ক'ৰবাত যদি বাঘ ওলায় বা এনেকুৱা ঠাইত যদি ক'ৰবাত বনৰীয়া মহৰ শেহতীয়া ঘটনা, কিন্তু গুৱাহাটী মহানগৰীত যথেষ্ট চেলেঞ্জিং হৈ পৰে বন বিভাগৰ বাবে গোটেই বিষয়টো। সম্ভৱতঃ ফোন যোগাযোগ বিচ্ছিন্ন হৈছে, বলেনৰ সৈতে আমি পুনৰবাৰ আৰু গুৱাহাটী মহানগৰীৰ দৰে স্থানত দুদিনৰ বাবে আচলতে বন বিভাগৰ লোকে এই ধৰণৰ অপেক্ষা কৰিবলগীয়া হয় বা বন বিভাগে আচলতে যে এয়া কি চাইছে সেয়া নিশ্চয়কৈ প্ৰমাণ হয় যে অত্যাধুনিক হয়তো ইয়াত টেকন'লজিৰ অভাৱ, আৰু যাৰ কাৰণে হয়তো প্ৰথম দিনৰ দিনটোত তেখেতসকলে সফলভাৱে হ'ব নোৱাৰিলে সেয়াই আচলতে এটা প্ৰমাণ কৰিছে নেকি, তাক লৈ প্ৰশ্ন উত্থাপন বহুখিনি হয়। এই মুহূৰ্তত মই পুনৰবাৰ চিকিৎসকৰ ছাৰ অকণমান আমি কথা চেষ্টা কৰিছোঁ যে দুটা দিন লাগিলে গুৱাহাটী মহানগৰীৰ দৰে মাজমজিয়া স্থানত এটা বন্যপ্ৰাণী ট্ৰেংকুলাইজ দুটা দিন মানে ধৰক আমি তাৰ লাইফটো চাব লাগিব, গতিকে আমি দুটা দিনৰ কথা নহয়, তাৰমানে কালিতো ধুনীয়াকৈ ট্ৰেংকুলাইজ হৈছিলে, হোৱাৰ পিছত যেতিয়া মই যে ক'লোঁ 15-20 মিনিট সময় লাগে, সেই সময়খিনিত সি ব্ৰহ্মপুত্ৰ পাৰলৈকে গুচি গৈছে, সেইটো সময়ত যদি আমি তাক ধৰিবলৈ বা হেৰি কৰোঁ যদি ব্ৰহ্মপুত্ৰত পৰি যায়, গতিকে আমি যিহেতু ট্ৰেংকুলাইজিং ইফেক্টটো আছে গতিকে তাক আমি হেৰুৱালোহেঁতেন, গতিকে আমি সেইটো কৰিবলৈ জেনেৰেলি নিদিওঁ, লাগিলে আমি সময় ল'ম। দেখিছোঁ ইয়াত কেম্পাছটোত যথেষ্ট ছেফ পজিশ্যনতে আছে, মানুহৰ কোনো অপকাৰ হোৱা নাই, সেইকাৰণে আমি দুদিন সময় লৈছোঁ। যদি এই স্থানটো যদি ছেফ স্থান নাথাকিলেহেঁতেন তেতিয়াহ'লে বাইক গ্ৰুপ আমি হওক আমি ট্ৰাই কৰিলোহেঁতেন, তাৰমানে দিশত ক'ৰবাত লেফ্ট হ'ব নালাগে, আপোনালোকেও দেখিও আছে ধৰক গোটেইখিনি ছিষ্টেমেটিক হৈ আছে। ঠিক আছে, আমি দেৰিব আমি নিশ্চয়কৈ এই মুহূৰ্ত যিহেতুকে বন্যপ্ৰাণীটো লৈ যোৱা হৈছে গড়ভঙালৈকে আৰু চিকিৎসক যিহেতুকে তাৰ লগে লগে উপস্থিত থাকিব লাগিব, গতিকে চিকিৎসকে এই মুহূৰ্তত সেই বাহন বিশেষ বাহনখনৰ বেগছে তেখেতসকলে তাৰ পিছে পিছে তেখেতসকলে যাব, গতিকে নিৰ্দিষ্ট স্থানত হ'লে তেখেতসকলে উল্লেখ কৰিব। কিন্তু গীতাশ্ৰী যিহেতুকে উল্লেখ কৰা হৈছে যে ইতিমধ্যে যে
দুটা দিনৰ সময়সীমা লাগিছে আৰু এই ক্ষেত্ৰত বন বিভাগৰ কৰবাত ন কৰবাত লেপছ আছে নেকি বা এনেকুৱা আছে জনবসতিপূৰ্ণ স্থানত যদি আছে আৰু গুৱাহাটী মহানগৰ চাৰিওফালে এডোখৰ ঠাই বাৰু অকণমান তাত প্ৰাকৃতিক এটা পৰিৱেশ আছে কিন্তু হয় গুৱাহাটী মহানগৰত আন কৰবাত যদি ঘন বসতিৰ অঞ্চলত এই ধৰণৰ ঘটনা কিন্তু সঁচাকৈ যথেষ্ট চেলেঞ্জ দি যায় বন বিভাগৰ লোকক আৰু যথেষ্ট গোটেই প্ৰক্ৰিয়াটো প্ৰত্যাহ্বানমূলক হৈ পৰে যি নহওক অন্ততঃ প্ৰত্যাহ্বান নেওচি এই বনটো ট্ৰাংকুলাইজ কৰা হৈছে কোনো ধৰণৰ ক্ষয়ক্ষতি কোনো মানুহৰ হোৱা নাই আৰু লগতে সমান্তৰালকৈ বনৰীয়া মহটোকো বৰ্তমান সুস্থ কৰি তোলাৰ পিছত সুস্থ অৰ্থাৎ সচেতন হৈ পৰাৰ পিছত অচেতন যিহেতু হৈ আছে বৰ্তমান আকৌ এৰি দিয়া হ'ব আৰু এৰি দিয়াৰ পিছতো কিছু নজৰত ৰাখি বন বিভাগৰ লোকে সেই তাতে গোটেই এই ব্যৱস্থাটো তেওঁলোকে কৰাৰ চিন্তা চৰ্চা কৰিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ বলেন আমাৰ গোটেইখিনি দৃশ্য আপোনাৰ জৰিয়তে আমি জানিলোঁ ভাষ্যখিনিয়ে ইতিমধ্যে আমি ভাষ্য দৰ্শকক শুনালোঁ কি ধৰণে বনৰীয়া মহটো কালি ট্ৰাংকুলাইজ কৰিছিল আৰু কি ধৰণে আজি ট্ৰাংকুলাইজৰ অন্তত অৱশেষত বনৰীয়া মহটো উদ্ধাৰ কৰিব পৰা গ'ল সময় হৈছে এখিনিতে আন এটা চমু বিৰতিৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে